মানুহৰ দেহাতে জীয়ই কলে মোলাই খাবলৈ খুদখন নাই মানুহৰ ভোগতে ভোগ পৰমান খুদখন কমিলে দাই খুদখন কমিলে দাই অসমীয়া ভাষা মোৰ কথা মোৰ গীত মোৰ অসম প্ৰকৃতিয়ে ৰসা এজন শিক্ষিত যুৱক যিয়ে খেতি কৰি নিজকে স্বাৱলম্বী কৰি তুলিছে আজি মোৰ লগত তেখেত আছে ৰাতুল চৌধুৰী তেখেতে আপোনালোকে চাব তেখেতে দুই এটা গান গাব মোৰ লগত এইখন খেতি এইবিলাক হ'ল গেলা খেতি এইবাৰ মই তেখেতৰ পৰা গম পালোঁ গেলা খেতি প্ৰায় তিনিমোন চাৰিমোন পাইছে যিটো আমি ৰহৰ দাইল বুলি কওঁ আৰু এইবিলাক নেমু আপোনালোকে চাই লওক নেমু এইখিনিতে এটা কথা ক'ব পাৰি যিবিলাক ল'ৰাই অনাই অনাই ঘূৰি নিজৰ সময় নষ্ট কৰে গতিকে এইবিলাক কৰ্মত লাগিলে নিজেও চলিব পাৰিব আৰু সমাজৰো এটা ভাল মেছেজ যাব গতিকে আপোনালোকে চাওক এনেকৈ মই দেখুৱাইছোঁ চাই যাব তেখেতে টেঙাবিলাক চিঙি আছে আপোনালোকক দেখুৱাম আজি মোৰ কাৰণে চিঙিছে তেখেতে ৰাতুলদা কিমান দিন হ'ল এইকেইডাল বৰ গছকেইডাল কিমান দিনমান হ'ল গছখিনি আজি এবছৰ হৈছে হয় নেকি এবছৰত ইমান ডাঙৰ হৈছে গতিকে আপোনালোকে গম পালে মাত্ৰ এবছৰত এতিয়া দৈনিক বিক্ৰী কৰিলে কিমানমান বিক্ৰী কৰিব পাৰে দৈনিক প্ৰতিদিনত প্ৰতিদিনত মই 500 টকাৰ পৰা 600 টকালৈকে বিক্ৰী কৰিব পাৰে আৰু দাম কম আছে এতিয়া দাম কম আছে কাৰণে তেখেতে বিক্ৰী কৰা নাই আৰু কোনোবা আহিলে এনেকৈ দি দিয়ে পইচাৰ লৈ কথা নাই যিহেতু কোনোবা যদি টানত পৰিছে টেঙা খাব লাগিছে মই খবৰ ল'বলৈ আহিছিলোঁ সেইকাৰণে মোৰ বাবে কেইটামান চিঙি আছে গতিকে আপোনালোকে চাই থাককচোন কেৱল নেমু টেঙা দেখা পাইছে আপোনালোকে এইবিলাক চাই থাকো আপোনালোকে এইবিলাক ঔষধিজাতীয় গছ হয় নৰসিংহ তেখেতৰ এইবাৰ নতুনকৈ মানে সজাইছে আপোনালোকে চাই লওক প্ৰায় 1.5 বিঘা মাটি একেলগে এখন বাগিচা এজন শিক্ষিত যুৱকৰ এই কৰ্ম আপোনালোকে চেষ্টা কৰিলে আপোনালোকে পাৰিব লকডাউন কালত ঘৰতে অনাই বনাই নাথাকি এনেকৈ যদি চেষ্টা কৰে নিজেও খাওক আনকো খুৱাওক এইবিলাক লগাইছে এখেতৰ এটা গুণ আছে যে গছৰ পুলিবিলাক নিজেই মানে সৃষ্টি কৰে আৰু এইবিলাক ভোটজলকীয়া এইবিলাক চাই লওক ভোটজলকীয়া নিজে লগাইছে এইবিলাক লাগিব লৈছেই মই মাজে মাজে আহোঁ এখেতৰ লগত এনেকৈ মই চেষ্টা কৰি আছোঁ আপোনালোকে ইতিমধ্যে মোৰ বন্ধুবৰ্গই দেখা পাইছে মোক এইবিলাক মানে কৰ্মৰ ফল আপোনালোকে কৰ্মক মানে ভাগ্যক দুখি থাকে কিছুমানে আজি সেইকাৰণে দেখুৱাইছোঁ মই জলকীয়া চাওকচোন জলকীয়া চাওক ইয়াত ফুল লাগিছে এখেতৰ খেতিৰ কিছুমান মানে টিপছ আছে আপোনালোকক যদি তেখেতৰ টিপছ লাগে মোৰ লগত যোগাযোগ কৰিব ভিডিঅ'টোৰ তলত তেখেতৰ নম্বৰ দিয়া হ'ব ইমান পৰে তেখেতৰ বাগিচাখন চালে পৰৱৰ্তী সময়ত আকৌ মই আহিম ভিডিঅ'টো চাই কেনে পালে আপোনালোকে ক'ব তেতিয়া তেখেতৰ পৰা দুই এটা গানো মানে মই শুনিম আপোনালোকক দেখুৱাম চাই থাকিব নমস্কাৰ এতিয়া আমি ৰাতুলদাৰ ঘৰত উপস্থিত মই আপোনালোকক আগতে কৈছিলোঁ তেখেতে গীত গাব এতিয়া আপোনালোকে শুনক তেখেতে এতিয়া গীত গাব
বিমূর্ত মোর নিহাতি যেন মৌনতার হুতারে বোয়া এখনি নীলা সাদ এখনি নীলা সাদ বিমূর্ত মোর নিহাতি যেন মৌনতার হুতারে বোয়া এখনি নীলা সাদ তারিতি মিঠা ভজন নিশাফরে ও আরুর জিয়া আদ এখনি নীলা সাদ পামনারে তেজ রঙা আদির গভীর গর্ভতে কামনারে তেজ রঙা আদির গভীর গর্ভতে নীর মরম বরিখা বহুত সম্ভদ তারিতি মিঠা ভজ নিশাফরে ও আরু জিয়া জিয়া আদ এখনি নীলা সাদ বিমূর্ত মোর নিহাতি যেন মৌনতা কোতারে বোয়া এখনি নীলা সাদ গতিকে বহুত বহুত ধন্যবাদ। গতিকে আপোনালোকে ইমান সময় এই ভিডিঅ'টো চালে, তেখেতে গীতো গায়, সংগীত সংগীত বিদ্যালয়খন আছে আমাৰ ওচৰৰে গাছবাৰী চকৰ ওচৰত। গতিকে তেখেতে সংগীতৰ যাত্ৰাৰ পিছতে এনেকুৱা শিক্ষিত নিবনুৱা হৈও খেতিত লাগি আছে আৰু যিখিনি পাৰে নিজে খায় আৰু বিক্ৰী কৰা পইচাৰে নিজৰ যে চাকৰিৰ কাৰণে মাথা নামাৰি আমাৰ বহুতে চাকৰিৰ বাবে চেষ্টা কৰি থাকে। কিন্তু আপোনালোকে যদি কষ্ট কৰে এনেদৰে চলিব পাৰি। গতিকে আজিলৈ ইমানেই আছিল। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। অন্দিনাৰ দৰে পুনৰবাৰ কৈছোঁ, জয় আই অসম।